আপোনালোক সকলোকে পুনৰবাৰ আপোন নিউজৰ অন্য এটা ভিডিঅ'লৈ স্বাগতম জনাইছোঁ। সপ্তাহটোৰ প্ৰথমটো ভিডিঅ' আৰু মাহটোৰ একেবাৰে শেষৰটো ভিডিঅ' আই থিংক নহয় কালিলৈ ভিডিঅ' আহিব, মানে শেষৰ ভিডিঅ' আৰু। তো আপোনালোকৰ বাবে মাহটোৰ শেষৰ ফালে মন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাদেৱে ঘোষণা কৰিছে বৰ এটা ইণ্টাৰেষ্টিং নিয়ম, বৰ এটা সাংঘাতিক নিয়ম ঘোষণা কৰিছে মন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাদেৱে। এতিয়া হয়তো আমাৰ অসমৰ একাংশ নতুনকৈ বিয়া পতা ল'ৰা ছোৱালী জেললৈ যাব লগা হ'ব পাৰে। এইটো ছিৰিয়াছ নিয়ম, কিন্তু শুনিবলৈ অকণমান জমনি টাইপৰ যদিও এটা ছিৰিয়াছ নিয়ম ঘোষণা কৰিছে মন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাদেৱে। আমাৰ অসমৰ নতুনকৈ বিয়া পতা ল'ৰা ছোৱালী জেললৈ যাব লাগিব। কিয় জেললৈ যাব লাগিব, কোনে কোনে জেললৈ যাব লাগিব, এই নতুন নিয়মটোতো কি, মন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাদেৱৰ মই আজি আপোনালোকক ইয়াৰ ওপৰতেই জনাম। তো মই শ্ৰীপাঞ্জী গগৈ, আপোনালোকে চাই আছে আপোন নিউজ। আহক আৰম্ভ কৰোঁ আজিৰ ভিডিঅ'। আজিৰ ভিডিঅ'টো আৰম্ভ কৰাৰ আগতে আপোনালোকে কমেণ্ট এটা কৰি জনাওকচোন বাৰু, আপোনালোকে বিয়া পাতিলে নে নাই পতা, আৰু বিয়া কেতিয়া পাতিছে সেইটো কমেণ্ট কৰি জনাব। মন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাদেৱে দেওবাৰৰ দিনাখন কোনোবা এখন সভাত ঘোষণা কৰিছে এই কথা। মন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাদেৱে কৈছে যে আপোনালোকৰ বয়স যদি 22-30 বছৰ হৈছে আৰু আপোনালোকে যদি এতিয়ালৈকে বিয়া পতা নাই, আৰু আপোনালোকে যদি বিয়া পতাৰ পাছতো আপোনালোকৰ ল'ৰা ছোৱালী নাই, তেন্তে সোনকালে ল'ৰা ছোৱালীক জন্ম দিয়ক। আৰু যদি আপোনালোকে এতিয়ালৈকে বিয়া পতা নাই, আপোনালোকৰ বয়স যদি 22-30 বছৰ হৈ গ'ল, তেন্তে শীঘ্ৰেই বিয়া পাতক। এইষাৰ কথা মন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাদেৱে কৈছে, মই কোৱা নাই কিন্তু। আৰু সেই সভাখনতে মন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাদেৱে অন্য এষাৰ কথা কৈছে যে এই যি যোৱা 4-5 মাহৰ ভিতৰত আমাৰ অসমত যিমানবিলাক নেকি বিয়া হৈ গৈছে, পলুৱাই হওক বা সেয়া আনুষ্ঠানিকভাৱেই হওক বা অনানুষ্ঠানিকভাৱেই হওক, মানে যেনেকৈয়ে যেন যিভাৱেই নহওক কিয়, আমাৰ অসমত এই যোৱা 5-6 মাহৰ ভিতৰত যিমানবিলাক ল'ৰা ছোৱালীয়ে বিয়া পাতিছে তেওঁলোকৰ ডাটা এতিয়া কালেক্ট কৰিব মন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাদেৱে। কোনোবাই যদি পলুৱাই আনিছে তাৰ ডাটাও মন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাদেৱে কালেক্ট কৰিব। যদি বোলে কোনোবাই আনুষ্ঠানিকভাৱে বিয়া পাতিছে, মানে সমাজৰ আগত ডাঙৰ ধুমধামেৰে বিয়া পাতিছে, তেওঁলোকৰো ডাটা কালেক্ট কৰিব। আৰু মন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাদেৱে কৈছে যে এই যোৱা 5-6 মাহৰ ভিতৰত বিয়া পতা কোনোবাই যদি বয়স 18 বছৰ এতিয়ালৈকে হোৱা নাই ছোৱালীৰ বয়স, তেন্তে তাৰ হাজবেণ্ড মানে স্বামীজন যাব লাগিব জেললৈ। এইটো এটা নতুনকৈ নিয়ম বনাই দিছে মন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাদেৱে। তো আপুনি বাৰু এই যোৱা 5-6 মাহৰ ভিতৰত বিয়া পাতিছিলে নেকি, আৰু আপোনাৰ বয়স 18 বছৰ হোৱাই নাই নেকি, কমেণ্ট এটা কৰি জনাব। আৰু তাৰ লগে লগে মন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাদেৱে এইটোও কৈছে, এইটো কিন্তু মোক শুনি বহুতেই ভাল লাগিছে এই নতুন নিয়মটো, মন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাদেৱে কৈছে যদিহে এই যোৱা 5-6 মাহৰ ভিতৰত 14 বছৰৰ তলৰ কোনোবা কণমানি শিশুক কোনোবাই ধৰ্ষণেই হওক বা বেয়া কাম কৰিবলৈ চেষ্টা কৰিছিলে আৰু তেওঁলোকৰ ওপৰত যদি কিবা গোচৰ আছিলে তেওঁলোকক এতিয়া জেললৈ পঠাব বুলি কৈছে। যিবিলাকৰ ওপৰত নেকি গোচৰ আছে, ধৰি লওক কোনোবাই FIR এখন দিলে যে মোৰ ছোৱালীজনীৰ গাত এখেতে হাত দিছিলে, কিন্তু থানাই এতিয়ালৈকে তেখেতলোকৰ ওপৰত একো ব্যৱস্থা কৰা নাই বা তেখেতলোকৰ কেছখন মীমাংসা হৈ গ'ল, সিমানটো জেগাতে খালাচ হৈ গ'ল, এতিয়া তেওঁলোকক জেললৈ পঠাব বুলি কৈছে যদি 14 বছৰৰ তলৰ ছোৱালীৰ গাত কোনোবাই হাত দিছিলে বা বেয়া কাম কৰিবলৈ চেষ্টা কৰিছিলে। তো বন্ধু বান্ধৱীসকল, মাহটোৰ শেষৰ ফালে এইকেইটা নতুনকৈ নিয়ম মন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাদেৱে ঘোষণা কৰিছে, স্পেচিয়েলি যিসকলে নেকি 18 বছৰ তলত ভাই বিয়া পাতিলা, তেওঁলোকতো মৰিলা আৰু। আৰু তাৰ লগে লগে যিসকলৰ বয়স 22-30 বছৰৰ ভিতৰত হৈছে তেওঁলোকৰ যদি ল'ৰা ছোৱালী হোৱা নাই সোনকালে ল'ৰা ছোৱালী জন্ম দিবলৈ কৈছে, আৰু লগতে বিয়া যদি পতা নাই বিয়া পাতিবলৈ কৈছে, গতিকে পাতি পেলাওকহি 22-30 বছৰ হৈছে। তো বন্ধু বান্ধৱীসকল, মাহটোৰ শেষৰ ফালে ঘোষণা কৰা এইটোৱে আছিলে এটা খুবেই ভাল খবৰ বুলি ক'বনে আপোনালোকে বেয়া খবৰ বুলি ক'ব, আপোনালোকে কমেণ্ট এটা কৰি জনাব। তো আজিৰ ভিডিঅ' জনাব লগা এইটোৱে আছিলে এটা সৰুকৈ নিয়ম, কেনেকুৱা লাগিলে জানি খবৰটোৰ বিষয়ে কমেণ্ট এটা কৰি জনাব। যদি ভাল লাগিলে লাইক এটা কৰিব, চেনেলটো যদি ছাবস্ক্রাইব কৰে চেনেলটো ছাবস্ক্রাইব কৰি ল'ব। পুনৰ এটা ভিডিঅ'ত আপোনালোক সকলোকে লগ পোৱাৰ আশা ৰাখিলোঁ। বিদায় মাগিছোঁ, ধন্যবাদ, জয় অসম।